নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' আজি প্ৰেক্টিচ চেট নাম্বাৰ চৈধ্য হয় যদিহে আপোনালোকে প্ৰেক্টিচ চেট তেৰলৈকে চোৱা নাই তেন্তে নিশ্চয়কৈ আগন্তুক ভিডিঅ'সমূহ আপোনালোকে চাই ল'ব ত' আছাম হিষ্ট্ৰীৰ আমি যিহেতু টপিকৰ ওপৰত ডিছকাছ কৰি আছোঁ ত' আছাম পুলিচ এছ আই দুহেজাৰ চৌবিছ বৰ্ষত যোনটো এক্সাম হ'ব লগতে এ ডি আৰ ই টু পইণ্ট ও বাৰ হেজাৰ ছশটা প'ষ্টৰ বাবে আপোনালোকে যিহেতু অনলাইন চলি আছে ত' সেইটো প'ষ্টৰ বাবে আমি প্ৰিপেৰেশ্যন কৰি আছোঁ ত' অসমৰ সকলো ধৰণৰ পৰীক্ষাৰ বাবে আপোনালোকে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ বাবে আপোনালোকে ল'ব পাৰে ত' প্ৰেক্টিচ ছেটসমূহ আপোনালোকে কণ্টিনিউ কৰিব নিশ্চয়কৈ সফলতা লাভ কৰিবলৈ সহায় কৰিব ত' আগবাঢ়িছোঁ আজি প্ৰেক্টিচ ছেট নাম্বাৰ চৈধ্যলৈ প্ৰথম কুৱেশ্যনটো দি আছে হোৱাট ৱাজ দি হিন্দু নেম অফ চুলিকফা চুলিকফা বা ল'ৰা ৰজা ত' চুলিকফা বা ল'ৰা ৰজাৰ ৰজাৰ হিন্দু নাম কি আছিল বুলি কৈছে তো অপশ্যন চাৰিটা দিয়া আছে শুদ্ধটো আপোনালোকে প্ৰথমে জনাবলৈ নাপাহৰিব ৰুদ্ৰসিংহ প্ৰতাপ সিংহ গদাধৰ সিংহ এণ্ড ৰত্নধ সিংহ ত' চুলিখা বা ল'ৰা ৰজাৰ হিন্দু নাম কি আছিলে ত' কাৰেক্ট এন্সাৰ দিব চেষ্টা কৰিব প্ৰথমে মই কোৱাৰ আগতে আৰু বিছটা কুৱেশ্যন আমি প্ৰেক্টিচেট নাম্বাৰত যিহেতু ডিছকাছ কৰোঁ আপোনালোকে যদি চোৱা নাই আপোনালোকে চাই ল'ব আগৰ কেইটা ত' ডেইলি আমি বিছটাকৈ দিবলৈ চেষ্টা কৰিছোঁ ওৱান থাউজেণ্ড প্লাছ কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম হব ৰধসিংহ চুলিক্ফা বা লৰা ৰাজাৰ হিন্দু নাম হৈছে ৰত্নধসিংহ অপচন ডি ইজু ৱাজ দি ৰাজমন্ত্ৰী ফুকন অ প্ৰাইম মিনিষ্টাৰ ডিউৰিং দি ৰেইন অৱ চুলিক্ফা ত' চুলিক্ফাৰ শাসনৰ সময়ত ৰাজমন্ত্ৰী ফুকন অথবা প্ৰধানমন্ত্ৰী কোন আছিল বুলি কৈছে ত' লাচিত বৰফুকন আছিল নে লালুক চোলা বৰফুকন নে বোমাই তামুলী বৰফুৰ নে বদন চন্দ্ৰ বৰফুকন আছিলে তো শুদ্ধটো আপোনালোকে প্ৰথমে জনাবলৈ নাপাহৰিব ত' চুলিক খোৱাৰ শাসন শাসনৰ সময়ত ৰাজমন্ত্ৰী ফুকন বা প্ৰধানমন্ত্ৰী কোন আছিলে ত' কাৰেক্ট এন্সাৰ হ'ব লালুকচোলা বৰফুকন অপশ্যন বি ইজ কাৰেক্ট নেক্সট নেক্সট সৈতে আছে সোৱাদৱাজ ডি আহোম নেম অফ গদাধৰ সিংহ ত' গদাধৰ সিংহৰ আহোমৰ নামটো কি আছিল বুলি কৈছে অপশ্যন চাৰিটা দিয়া আছে শুদ্ধটো আপোনালোকে দিবলৈ চেষ্টা কৰিব গদাধৰ সিংহৰ আহোমৰ নামটো কি আছিলে ত' চুপাতফা চুলিক ফা চুহুং মহোং নে চুবিন ফা কাৰেক্ট আঞ্চাৰ দিবলৈ চেষ্টা কৰিব গদাধৰ সিংহৰ আহোমৰ নামটো হৈছে চুপাৎফা তো আপোনালোকে এটা কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব যদিহে আপোনালোকৰ আহোমৰ নাম সকলো সকলোৰে আহোমৰ নাম আৰু হিন্দু নামটো যদি আপোনালোক লাগে ছেপাৰেটকৈ ভিডিঅ' এটাত মই গোটেইখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিম আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব ত' গদাধৰ সিংহৰ আহোমৰ নামটো হৈছে চুপাতফা গোটেইখিনি আপোনালোকৰ ৰজাসকলৰ মই এটা ছেপাৰেটলি ভিডিঅ' বনাই দিম যেতিয়া আপোনালোক কমেণ্ট ছেকশ্যনত জনাব নেক্সট নেক্সট যদি আছে হুইচ আহোম কিং বিল্ড দি টেম্প'ল এট দি আইলেণ্ড অফ উমানন্দ ফৰ তান্ত্ৰিক কৰ্শ্বিপ তো কোনজন আহোম ৰজাই তন্ত্ৰ পূজাৰ বাবে উমানন্দ দ্বীপত মন্দিৰ নিৰ্মাণ কৰিছিল ত' চুকাফা প্ৰতাপসিংহ ৰুদ্ৰসিংহ এণ্ড গদাধৰ সিংহ ত' অপশ্যন চাৰিটা চাই শুদ্ধটো প্ৰথমে জনাবলৈ নাপাৰিব তো কোনজন আহোম ৰজাই তন্ত পূজাৰ বাবে উমানন্দন দ্বীপত মন্দিৰ নিৰ্মাণ কৰিছিলে কাৰেক্ট এন্সাৰ হ'ব গদাদৰিংগ অপশ্যন ডি ইজ কাৰেক্ট নেক্সট নেক্সট যদি আছে ইন হুইচাৰ ডি বেটেল অফ ইটা খুলী ৱাজ ফৰ্ট ত' কিমান চনত ইটা খুলীৰ যুদ্ধ সংঘটিত হৈছিল বুলি কৈছে ত' ইম্পৰ্টেণ্ট হয় এই ধৰণৰ কুৱেশ্যন অহা দেখা যায় এক্সামসমূহত তো নিশ্চয়কৈ আপোনালোকে এই ধৰণৰ কুৱেশ্যনসমূহ চোৱাটো অতিকৈ প্ৰয়োজন চনসমূহ মনত ৰাখিবলৈ চেষ্টা কৰিব যিমান পাৰে আপোনালোকে ৰিভিজন কৰিব তেতিয়া আপোনালোকৰ কনচেপ্টসমূহ ক্লিয়াৰ লগতে আপোনালোকৰ মনত থাকিব যদি আপোনালোকে একেলগে পঢ়িয়ে গৈ থাকে কিন্তু আপোনালোকৰ তেনেকৈ ইমান মনত নাথাকে কিন্তু আপোনালোকে যোনখিনি পঢ়িলে সেইখিনিকে নেক্সট বাৰত আপোনালোকে দুবাৰ তিনিবাৰ যদি পঢ়ে তেন্তে আপোনালোকে নিশ্চয়কৈ মনত থাকিব সেইটোৱে হৈছে ৰিভিজন যোনটো আপোনালোকে কৰিলে নিশ্চয় সফলতা লাভ কৰিব তো কিমান চনৰ ইটা খুলীৰ যুদ্ধ হৈছিলে অপশ্যনকেইটা চাই লওক আৰু শুদ্ধটো জনাবলৈ নাপায় প্ৰথমে আৰু স্ক'ৰটো শেষত জনাব বিছটাৰ ভিতৰত কেইটাক পাৰিলে সেইটো আপোনালোকে কোনোৱে নজনায় একেবাৰে বেয়া কথা আপোনালোকে যিমান পাৰে জনাবলৈ চেষ্টা কৰিব তো কিমান চনত ইটা খুলি যুদ্ধ সংঘটিত হৈছিলে ত' কাৰেক এন্সাৰ হ'ব ষোল্লশ বিৰাশী ছৰি অঁ বিৰাশী চনত ষোল্লশ বিৰাশী চনত হৈছিলে অপশ্যন চি ইজ কাৰেক নেক্সট নেক্সট হৈ আছে সোৱাদৱাজিন হোৱাট ইজ নেম দি ফাইনেল বেটেল বি বেটেল বিটুইন আহোমছ এণ্ড মোগলছ ত' আহোম আহা আহোম আৰু মোগলৰ মাজত সংগত হোৱা শেষৰখন ৰণ কি আছিল বুলি কৈছে এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বাবে জনাজো অতিকৈ প্ৰয়োজন আহোম আৰু মোগলৰ মাজত সংগত হোৱা শেষৰখন ৰণ কি আছিলে তো অপশ্যন চাৰিটা দিয়া আছে চাই লওক প্ৰথমে বেটেল অফ চৰাইঘাট বেটেল অফ ইটা খুলি বেটেল অফ ৰংগামাটি এণ্ড বেটেল অৱ আলাবৈ ত' গোটেইকেইটা আপোনালোকে জনাজো অতিকৈ প্ৰয়োজন ত' আহোম আৰু মোগলৰ মাজত সংঘটিত হোৱা শেষৰখন ৰন কাৰ মাজত অথবা আপোনালোকে নিশ্চয়কৈ গম পাইছে আহোম আৰু মোগলৰ মাজত কোনখন আছিলে সেইটো সুধিছে ত' কোনখন আছিলে ত' কাৰেক এনচাৰ হ'ব বেটেল অফ ইটা খুলি অপশ্যন বি ইজ কাৰেক নেক্সট ধূধৰ আলি ৱাজ কনষ্ট্ৰাকটেড বাই তো ধোধৰ আলি কাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল এইটো কুৱেশ্যন বাৰম্বাৰ আহি থকা কুৱেশ্যন হয় কম্পিটিটিভ একজামৰ সময়ত তো নিশ্চয়কৈ আপোনালোকে শুদ্ধটো প্ৰথমে জনাব ধূধৰ আলি কোনে নিৰ্মাণ কৰিছিলে ত' শিৱসিংহ ৰুদ্ৰসিংহ প্ৰতাপসিংহ চৰি প্ৰমত সিংহ নে গদাধৰ সিংহ ত' কাৰ এন্সাৰ হ'ব অপশ্যন ডি গদাধৰ সিংহই নিৰ্মাণ কৰিছিলে ধুধৰ আলী নেক্সট নেক্সট সৈতে আছে হু ৱাজ ন' নেজ লাইক ওৱৰ বিফৰ হি বিকেম দি কিং অফ আহোম কিংডম তো আহোম সাম্ৰাজ্যৰ ৰজা হোৱাৰ আগতে কাক লাই কোঁৱৰ বুলি জনা গৈছিল এইটো ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো আপোনালোকৰ অতিকৈ লাই কোঁৱৰ বুলি কোনজন আহোম সাম্ৰাজ্যৰ ৰজাক কোৱা গৈছিল বুলি কৈছে যেতিয়া ৰজা তেওঁ নাছিল তেতিয়া লাই কোঁৱৰ বুলি জনা গৈছিলে তো সেইজন কোন গদাধৰ সিংহ নে ৰুদ্ৰসিংহ নে শিৱসিংহ নে প্ৰমত্ৰসিংহ ত' কাৰেক্ট এন্সাৰ হ'ব ৰুদ্ৰসিংহক লাই কোঁৱৰ বুলি জনা যায় অপশ্যন বি ইজ কাৰেক্ট ইম্পৰ্টেণ্ট হয় মনত ৰাখিবলৈ চেষ্টা কৰিব নেক্সট নেক্সটত দিয়া আছে হুইচ আহোম কিং ক্ৰিয়েটেড দি পষ্ট বেজবৰুৱা তো কোনজন আহোম ৰজাই বেজবৰুৱাৰ পদবীৰ সৃষ্টি কৰিছিল বুলি কৈছে বেজবৰুৱা পদবীৰ সৃষ্টি কোনে কৈছিলে কোনজন আহোম ৰজাই শুদ্ধটো জনাবলৈ নাপায় প্ৰথমে গদাধৰ সিংহ ৰুদ্ৰসিংহ ৰাজেশ্বৰ সিংহ এণ্ড প্ৰতাপ সিংহ ত' কাৰেক্ট এনচাৰ হ'ব ৰুদ্ৰসিংহই বেজবৰুৱা পদবীৰ সৃষ্টি কৰিছিলে ইম্পৰ্টেণ্ট হয় অপশ্যন বি ইজ কাৰেক্ট নেক্সট দহ নম্বৰত দি আছে হুইচ অফ দি ফলিং আহোম কিং ক্ৰিয়েটেড পজিশ্যনছ লাইক কটকী খাওন দলৈ একচেট্ৰা তো কোনজন আহোম ৰজাই কটকী খাওন দলৈ আদি পদ পদসমূহৰ সৃষ্টি কৰিছিল বুলি কৈছে শুদ্ধটো আপোনালোকে প্ৰথমে জনাব তো বেজবৰুৱা ৰুদ্ৰসিংহই ৰুদ্ৰসিংহই সৃষ্টি কৰিছিলে বা নিৰ্মাণ কৰিছিলে এতিয়া আপোনালোকে সুধিছে কোনজন আহোম ৰজাই কটকী খাওন দলৈ আদি পদৰ সৃষ্টি কৰিছিল বুলি কৈছে তো অপশ্যনকেইটা চাই লওক গোটেইখিনি একেখিনিয়ে আছে তো সুধটো জনাবলৈ নাপাৰিব তো ইয়াৰো কাৰ ৰুদ্ৰসিংহই যোনজনে বেজবৰুৱাৰ পদবীৰ সৃষ্টি কৰিছিলে তেওঁৱে কটকী খাউণ্ডলৈ আজি প্ৰথমৰ সৃষ্টি কৰিছিলে নেক্সট নেক্সট এতিয়া আছে হুইচ আহোম কিং গেভ ৰয়েল পেট্ৰন পেট্ৰেট্ৰনেজ টু বিহু ত' কোনজন আহোম ৰজাই বিহুক ৰাজকীয় মৰ্যাদা প্ৰদান কৰিছিল বুলি কৈছে ত' গদাধৰ সিংহ ৰুদ্ৰসিংহ শিৱসিংহ এণ্ড প্ৰমত্ব সিংহ ত' কাৰেক এন্সাৰ দিবলৈ চেষ্টা কৰি কোনজন আহোম ৰজাই বিহুক ৰাজকীয় মৰ্যাদা প্ৰদান কৰিছিলে তেওঁ হৈছে ৰুদ্ৰসিংহই দিছিলে অপশ্যন বিজ কাৰেক্ট তেওঁৱে বেজবৰুৱাৰ পদবী সৃষ্টি কৰিছিলে কটকী আৰু দলৈ খাউন সৃষ্টি কৰিছিলে পদবীসমূহৰ সৃষ্টি কৰিছিলে নেক্সট হু বিল্ড দি ষ্ট'ন ব্ৰীজ অভাৰ দি ৰিভাৰ নামদাং ত' নামডাং নদীৰ ওপৰত শিলৰ সাকু কোনে নিৰ্মাণ কৰিছিলে অপশ্যনকৈ চাই লওক আৰু শুদ্ধটো প্ৰথমে জনাবলৈ নাপাহ মই কোৱাৰ আগতে আপোনালোকে জনাবলৈ নাপাৰিব শিৱসিংহ গদাধৰ সিংহ নে ৰুদ্ৰসিংহ নে পুৰন্দৰ সিংহ ত' নামডাঙৰ নামডাং নদীৰ ওপৰত শিলৰ সাকু কোনে নিৰ্মাণ কৰিছিলে ত' কাৰেক্ট এনচাৰ হ'ব ৰুদ্ৰসিংহই নিৰ্মাণ কৰিছিলে অপশ্যন চি ইজ কাৰেক্ট নেক্সট হু বিল্ট হু বিল্ট জয়দৌল অন দি বেংক অৱ জয়সাগৰ টেংক ত' জয়সাগৰ পুখুৰীৰ পাৰত জয়দৌল কোনে নিৰ্মাণ কৰিছিলে বুলি কৈছে অপশ্যন তিনিটা দিয়া আছে আপোনালোক শুদ্ধটো জনালে হৈছে তো ৰুদ্ৰসিংহ নাই শিৱসিংহ নাই গদাপানী ত' জয়সাগৰ পুখুৰীৰ পাৰ জয়দৌল কোনে নিৰ্মাণ কৰিছিলে কাৰে কেঞ্চ দিব চেষ্টা কৰক জয়সাগৰ পুখুৰীৰ পাৰ জয়দৌল কোনে নিৰ্মাণ কৰিছিলে তো কাৰে কেঞ্চৰ ৰুদ্ৰসিংহই নিৰ্মাণ কৰিছিলে নেক্সট নেক্সটত দি আছে দৰং ৰাজ বঞ্চাৱলী ৱাছ ৰিটেন বাই তো দৰং ৰাজবংশাৱলী কোনে ৰচনা কৰিছিল বুলি কৈছে ইম্পৰ্টেণ্ট হয় এইটো আপোনালোকে জনাতো অতিকৈ প্ৰয়োজন তো দৰং ৰাজবংশাৱলী নামৰ পুথিখন বা কিতাপখন কোনে ৰচনা কৰিছিলে সুধিছে ত' সূৰ্যকাৰী দেৱাংগনা পণ্ডিত বিদ্যাবিনোদ কবিৰত্ন সৰস্বতী এণ্ড দুৰ্গাবৰ কায়স্থ কোনে ৰচনা কৰিছিলে দৰং ৰাজবংশাৱলীৰ পুথিখন ত' কাৰেক এন্সাৰ হ'ব সূৰ্যকা সূৰ্য খাদী দেবাং দেবাং অপশ্যন এ ইজ কাৰেক্ট প্ৰণাচিছৰ অলপ খেলি মেলি হ'ব পাৰে আপোনালোকে শুধৰণি কৰি ল'বলৈ নাপাহৰিব নেক্সট হু চিফটেড দি আহোম কেপিটেল ফ্ৰম গড়গাঁও টু ৰংপুৰ ৱাছ ত' কোনজন আহোম ৰজাই আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ স্থানান্তৰিত কৰিছিল বুলি কৈছে অপশ্যন এটা চাই লওক গধাধৰ সিংহ শিৱসিংহ চুকাফা ৰুদ্ৰসিংহ শুদ্ধটো আপোনালোকে প্ৰথমে জনাওক ত' কোনজন আহোম ৰজাই আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ ট্ৰেন্সফাৰ কৰিছিলে বুলি কৈছে ত' কাৰেক এন্সাৰ হ'ব ৰুদ্ৰসিংহই গড়গাঁৱৰ পৰা ৰংপুৰলৈ নিছিলে নেম দি চিফ আৰ্কিটেক্ট হু কনষ্ট্ৰাকটেড দি চিটি অফ ৰংপুৰ ত' ৰংপুৰ নগৰখন নিৰ্মাণ কৰা মুখ্য খনিকৰজনৰ নাম কি আছিল বুলি কৈছে ত' ৰংপুৰ যিহেতু আপোনালোকৰ নগৰ এখন আছিলে সেইখন নিৰ্মাণ কোনজন খনিকৰে কৰিছিলে সেইটো উঠিছে ত' ঘনশ্যাম খনিকৰ গুণাৰাম খনিকৰ নে দীপক খনিকৰ নে ৰাধাছ খনিকৰ ত' শুদ্ধটো হৈছে আপোনালোকৰ ঘনশ্যাম খনিকৰ অপশ্যন এই ইজ কাৰেক ত' ৰংপুৰ নগৰখন নিৰ্মাণ কৰা মুখ্য খনিকৰজনৰ নাম হৈছে ঘনশ্যাম খনিকৰ অপশ্যন এই ইজ কাৰেক্ট নেক্সট সোতৰ নম্বৰ কবিৰাজ চক্ৰৱৰ্তী ৱাজ দি ৰয়েল পইট অফ হুইচ অফ দি ফলয়িং আহোম কিং তো কবিৰাজ চক্ৰৱৰ্তী কোনজন আহোম ৰজাৰ ৰাজসভাৰ কবি আছিল বুলি কৈছে শুদ্ধটো প্ৰথমে জনাব ত' কবিৰাজ চক্ৰৱৰ্তী কোনজন আহোম ৰজাৰ ৰাজসভাৰ কবি আছিলে ৰাজেশ্বৰ সিংহ ৰুদ্ৰসিংহ প্ৰমত্ব সিংহ নে গৌৰীনাথ সিংহ ত' কাৰেক আনচাৰ হ'ব ৰুদ্ৰসিংহ কবিৰাজ চক্ৰৱৰ্তী ৰুদ্ৰসিংহ ৰাজসভাৰ কবি আছিল বা ৰুদ্ৰসিংহ যেতিয়া ৰজা আছিলে তেওঁ ৰাজসভাৰ কবি আছিলে ৰুদ্ৰসিংহ অপশ্যন বিস্কাৰ নেক্সট দি আহোম নেম অফ স্বৰ্গদেউ শিৱসিংহ ৱাছ ত' স্বৰ্গদেউ শিৱসিংহৰ আহোম নামটো কি আছিল বুলি কৈছে শুদ্ধটো আপোনালোকে জনাবলৈ নাপাৰো প্ৰথমে স্বৰ্গদেউ শিৱসিংহৰ আহোমৰ নামটো কি আছিলে ত' চুহিদাংফা চুনেনফা চুক্ৰাংফা নে চুতানফা ত' স্বৰ্গদেউ শিৱসিংহৰ আহোমৰ নামটো হৈছে চুতানফা অপশ্যন ডি ইজ কাৰেক্ট শিৱসিংহৰ আহোমৰ নামটো হৈছে স্বৰ্গদেউ শিৱসিংহৰ আহোমৰ নামটো হৈছে চুতানফা অপশ্যন ডি ইজ কাৰেক নেক্সট নেক্সট সুধি আছে হু ৱাজ দি গুৰু অফ শিৱসিংহ ত' শিৱসিংহৰ গুৰু কোন আছিলে বুলি কৈছে ত' অপশ্যন বি এ চাই লওক আৰু শুধতো জনাবলৈ নাপাৰিব ন গোসাঁই নে পৰ্বতীয়া গোসাঁই নে মুকলিমূৰীয়া গোঁসাই নে মাধৱদেৱা ত' শিৱসিংহৰ গুৰু কোন আছিলে সেইটো সুধিছে ত' শিৱসিংহৰ গুৰু আছিলে পৰ্বতীয়া গোসাঁই অপশ্যন বি ই কাৰেক নেক্সট নেক্সট এতিয়া আছে হস্তি বিদ্যানৱাৰ ৱাৰ্ছ কম্প'জ ডিউৰিং দি ৰেইন অফ ত' হস্তি বিদ্যানৱ কোনখন চৰি কোনজন আহোম ৰজাই শাসনকালত সংৰচনা কৰা হৈছিল বুলি কৈছে তো অপশ্যন এতিয়া চাই লওক ৰুদ্ৰসিংহ ৰাজেশ্বৰসিংহ গদাধৰ সিংহ নে শিৱসিংহ তো হস্তি বিদ্যানৱ কোনজন আহোম ৰজাই শাসনকাল সংৰচনা কৰা হৈছিলে তো শুদ্ধ এনচাৰ হ'ব অপশ্যন ডি শিৱসিংহ অপশ্যন ডি হ'ব সু শুদ এনচৰ ত' বাকীখিনি আমি নেক্সট ক্লাছত ডিছকাছ কৰিম ত' নিশ্চয়কৈ আমি টুৱেণ্টিটা কুৱেশ্যন প্ৰতিটা প্ৰতিটো ষ্টেটত আমি ডিছকাছ কৰোঁ ত' আজি বিছটাৰ ভিতৰত আপোনালোকে কেইটানো শুদ্ধ কৰিবলৈ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাৰিব আৰু এই ধৰণৰ চিৰিজসমূহ আপোনালোকৰ হেল্পফুল হৈছে নে নাই হয় আপোনালোকৰ কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব যদিহে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব নাপাৰিব শ্বেয়াৰ কৰিব নাপাৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেলটো যদি প্ৰথমে আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেলেগ দবাই ৰাখিব ধন্যবাদ নেক্সট লগ পাম